wang ignon wang ignon behem tu na kulat along nangli tumaphan isibir ta kimi labang su behem tu na kulat along nangli tum computer pen cheng loke nangli tum kenang sota sona mung do anta long ponji lapen computer online service lason si pan car apply car certificate apply lapen kaprek kaprek kapachok ponji awar sai sitami nangli tum long ponji jong si nangli tum ijoy ke nangjia phan pulute la ber kiti mobile number along humri ignore 9957159956 lapen 86380233394. Aprang si Nili Public TV karbiang long channel ahin pen kadu kawea phanta kardom pa jirilo kardom. Pinya da birta long pen Nili sami manai teron milik pi. Aprang si birta angkung pi. Matipong Arboretum Cam Craft Center along RTI Orientation Workshop kepado. APLA Adivasi People Liberation Army Atum Perangkemai Kepha. Non Birtang Tonpen Arjupon Ikta. Patumi Bhomtani Phain Kora Pho Arni Difui Ria Kepha Matipong Arboretum Cam Craft Center Along RTI Atum Ahin Pen Orientation Workshop Padalo Mate RTI Orientation Adihin Padalo Labangso workshop kedo along Manpeng kedo Bhaskar Jyoti Mohanto IPS Retired State Chief Information Commissioner Dr. Samundra Gupta Kasyap Former State Information Commissioner Lapen State Secretary Information Commissioner Lapen Karibianglong DC District Commissioner Ministret Madhumita Bhagavati ACS Ta Chetongdun Labangso amai along Karibianglong Arlo kedo Officer Atum keong dong cetong don lapen alang litum RTI aputhak akenang sot lapen kar sikrung alam thi cetan cimum dinti jese metpet alang litum corruption ke pavirji aphan lapen sarkar aphan sai hai hui kelang don pen ahok pet pen paklem ji aphan si alang litum cetan lasi alang litum ka cetan atengke lahendo RTI pangtang nangji RTI Act 2005 ateng klaim nangji lapen karbiang long arlo corruption ahin pavir nangji RTI Act close 8 lahai kachethan along kaduk kawe officer atum alam chedon dun sarsi lahai alam RD padoji aphansi alang tum lapen RTI aron ateng pen klaim po lapen public authority pen pen cherapet si labangso workshop pacun ponlo kijut si aluhi sarpo pen alang litum birta nang pacini don atengke karbianglong arlo kido corruption kapajum ji afhansi labangso RTI ek workshop mate adihin aputhak pado ponlo lasi public atumta lahai ka chini ji afhan lapen RTI ek 2005 aron ateng pen sai kepaklem ji afhan lapen jong si komane official atum lapen public authority atum jong si ke klem chok che lipute FIR pinang ji pusi alang li pachini lapen exemption aputhak lake close 8 along ketok RTI aron ateng pen chini nang ji pusi alang li pen rak atheng no nang pachini dum Difupen Indroni Ronghang Lapen Rostom Hansi Nangkelo Abirta News Report Public TV Karbiang Long. Dua segmen tersebut adalah Zidaro Akrahol Karbiang Long Autonomous Council. Jadi itu adalah Damor Office. Kami mohon korus ya. Dosesto keke Right to Information Act 2005 or, you know, kisman namar queries ahi thake. Aru gotike ami public authority sokolor logot meeting korilu. Aru bujai prao officer sokol ahisile public authorities. Aru bishekhe SPIO, aru annanya officers, plus first appellate authorities, ADC sokol, teyam lokor logot ami kothasto pachilu. Kene dhorone kiyo koribo lage. Your democracy karne ta khub pushto ganatantra karone right to information to eta khub aboshyokyo eta ongo samaj kon bhalke soli thakibo karone transparency karone corruption nohobo karone
স্বচ্ছতা আনয়নৰ কাৰণে যাতে মানুহে খবৰ পাব পাৰে এই কাৰণে তেওঁলোকক সজাগ কৰিলোঁ আৰু তাৰ বহুত নিয়ম কানুন বা ষ্টেপছ কিছুমান থাকে সেইখিনি যাতে ফলো হয় ভালকৈ সেইখিনি তেওঁলোকৰ লগত আমি কিবা অসুবিধা পাইছে নেকি সেইখিনিও সুধিলোঁ আৰু এতিয়া আমাৰ ষ্টেট ইনফৰ্মেশ্যন কমিশ্যনৰ তৰফৰ পৰা আমি কিয় কেতিয়াবা শাস্তি দিবলগীয়া হয় কেতিয়াবা ডিপাৰ্টমেণ্টৰ প্ৰচিডিং ল'বলগীয়া হয় অফিচাৰ্ছৰ বিৰুদ্ধে সেইটো নহ'বৰ কাৰণে তেওঁলোকে যাতে মূলতে সমস্যাটো সমাধান কৰে যাতে খবৰবোৰ দিয়ে যেনেধৰণে পাৰে কিন্তু তাত এক্সেম কেটেগৰি এটা আছে ছেকশ্যন 8 এই এক্সেম কেটেগৰিটো তেওঁলোকে দিব নালাগে সেইখিনিও তেওঁলোকে অধ্যয়ন কৰিব লাগে বিশেষকৈ জানিব লাগে কোনখিনি দিব নোৱাৰি খবৰ বিভিন্ন কথাত সেইখিনি এক্টত লিখা আছে সেইখিনিও কোৱা হ'ল আৰু এই মাফিয়া গ্ৰুপ এটা কেতিয়াবা আৰ টি আই নামত সৃষ্টি হয় তাহাঁতে পইচা ধান্দা কৰে অফিচাৰক দিগদাৰী কৰি থাকে আমনি কৰে তেনেকুৱাবোৰৰ ক্ষেত্ৰতো সচেতন হ'ব লাগে সেইবোৰ ক্ষেত্ৰত আমি তেওঁলোকক এফ আই আৰ দিবলৈ কৈছোঁ গতিকে এই ধৰণেৰে আমি সামগ্ৰিক বস্তুটো সমাজৰ ভালৰ কাৰণে বিশেষকৈ কাৰ্বি আংলংখন সুন্দৰ এখন জেগা অসমৰ এখন এটা এটা ৰত্ন এনেকুৱা ধুনীয়া সুন্দৰ জেগাডোখৰ জিলাখন সকলো ধৰণে প্ৰস্ফুটিত হ'ব লাগে আমি তাকে কামনা কৰিছোঁ আৰু অফিচাৰ্ছৰ কৰ্পৰেশ্যন ভাল পাইছোঁ থেংক ইউ ভেৰি মাছ ছাৰ এটা কথা ওলাই যে মানে ধৰক যিসকলে কিছুমান আৰ টি আই কৰে আৰ টি আই বিপৰীতে তেওঁলোকে তৎক্ষণাত পইচা লাগে এনেকুৱা ধৰণৰ কেছ ইয়াত পাইছে নেকি আজি আলোচনা ওলাইছে নেকি বিভিন্ন মই কৈছোঁ নহয় কিছুমানে এক্সট্ৰৰ্চনিষ্ট ওলায় গতিকে সেইবোৰৰ ক্ষেত্ৰত সমাধান কৰি দিছোঁ আমাক এফ আই আৰ দিব লাগে থেংক ইউ পাতুমি নিফাইংকৰ ফ আৰ্নি কাংচাম আপৰাহু ডিফু প্ৰেছ ক্লাব আলং এ পি এল এ আচং আতুম ফেৰাংকিয়ামাই কে ফা আলাং লিতুম কে ফা আধে কে লাহেনলো আলাং তুম আচং হিজান আকে চক চে দকক আপদ চা পেঞ্চন অৰ্ডাৰ কি পি জি আফানচি লাবাংচ ফেৰাংকিয়ামাই কাংনিপন আলাং লিতুম কি পু কে লাপু হেনলো এচন মিষ্টাৰ সুহিল মুণ্ডা লাপেন আভিৰাম উপল মুণ্ডা আতুম আলাং লিতুম আচং আলং মিছলিডিং পেন আজকচি আলাং লিতুম পিনে মোৱা ফিকে চকচে দকক না পোৱা ফাঞ্চি কাপাচিনি চন্নি আলাং লিতুম আচং আংবং আহক হে আলাম কাপাং ডাকথাপ চন্থম আহক হে পেন টাংকা কে এন চনপ্লি আহক হে পেন আলাংতুম আনিংহাং আলিং কেক্লেম থাপ চনফ জংচি হালাতুম বাংপ্লি পিনে কেচক চে চমা থা দকক লেপুতে আলাংতুম আচং আতমা ফানকে আদাই পি লং লেপুতা পাচিনি লাপেন লাচন পুলতাং তে পুলিশ আতমা ফানসি হদাই নাং পপুতা পু সন্ত্রক আলাংতুম পার্টিনার ক্যাপ দো বন তালাতুম আং বং পেন আকে হয় কে জাপন সোহেল মুন্দা হেলো কেচক চে পুসি নাং পাচিনি দিফু পেন ইন্দ্রনী রংহাং নাংকেলো আবেরতা নিউজ রিপোর্ট পাবলিক টিভি কার্বি আংলং জহার নমস্কার সর্বপ্রথমে আমি আপনাদের ধন্যবাদ দিছে যেহেতু আমি আজি দুদিনমান আগত সোশ্যাল মিডিয়াত আমি কিছু আদিবাসী পিপলস লিবারেশন আর্মির মুখ্য সেনাধ্যক্ষ সাহিল মুন্ডার কিছু মন্তব্য রাখিছিল আমার ছাত্র সংগঠন আটসা আর আশার মাজত যিহেতু তেওঁ খুব দুখ লগা কথা তেওঁ অলপ বেয়া ধৰণে মন্তব্য ৰাখি দিছে আৰু এই মন্তব্য দিয়াত আমাক কোনো আলোচনা নকৰাকৈ তেওঁ মন্তব্যখিনি ৰাখিছিল আৰু আমাৰ লগত কোনো আলোচনা হোৱা নাছিল তাৰপিছতে আমি ছ'চিয়েল মিডিয়াৰ যোগেদি পোৱাত কিছু ছাত্ৰ সন্থাৰ নেতাসকলে আমাক জনাইছে যে সাহিল মুন্ডাই এনেকুৱা মন্তব্য ৰাখিছে যিহেতু ভাল নহয় আৰু আমিও অৱগত নাছিলোঁ সেয়েহে আমি আপোনালোকৰ মাধ্যমৰ যোগেদি তেওঁলোকৰ ওচৰত আদিবাসী ছাত্ৰ সন্থা আটছা আৰু আশাৰ ওচৰত আমি ক্ষমা প্ৰাৰ্থী যিহেতু আমি গম নাপাওঁ হ'লেও সংগঠনৰ নাম লৈ তেওঁ বেয়াকৈ মন্তব্য ৰাখিছিল গতিকে ইয়াত আমাৰ একো দুখ নাছিল তথাপিও আজি আমি আপোনালোকের মাধ্যমের যোগেদি আমি ক্লিয়ারিফিকেশন দিব বিচাৰিছোঁ যে ইয়াত আমার কোনো দুখ নাছিল আৰু আমাক নজনাকে তেওঁ বেয়াকৈ মন্তব্য ৰাখিছিল আজি আমি বোর্ড মিটিং এখন কৰি আমি কিছু সিদ্ধান্ত লৈছোঁ যিহেতু আমাৰ মাজত কেইবাজনো সংগঠনৰ আমাৰ আপলা সংগঠনৰ
শীর্ষ নেতাবিলাক আছিল আৰু তাৰ মাজতে আমি আলোচনা মৰ্মে এটা সিদ্ধান্ত লৈছোঁ যিহেতু সাহিল মুণ্ডাই বিভিন্ন ক্ষেত্ৰত আমাৰ নুসোধা নুপোচাকে কোনো আলোচনা নকৰাকে তেওঁ নিজাববীয়াকে কিছুমান কাম কাজবিলাক হাতত লৈছে আৰু আমি সেইখিনি বেয়া দেখিছোঁ তাৰ কাৰণে আমি তেখেতক কেইবাবাৰো আমি জনাইছোঁ যে এইবিলাক ভাল নহয় তথাপিও তেওঁক কেইবাবাৰ আমি মাফ কৰিছোঁ কিন্তু এইবাৰ অলপ বেছিকৈ হোৱাৰ কাৰণে তাক আমি তেওঁৰ পদৰ পৰা ৰেংক ডাউন কৰিছোঁ ছাছপেণ্ড নহয় ৰেংক ডাউন কৰিছোঁ আৰু আজিৰ পৰা পিছত পৰ্যায়ত যিখিনি কাম থাকিব আমাৰ পাঁচজনীয়া এটা সমিতি আছে তেওঁৰ যোগেদিহে হ'ব যদি তেওঁ নিজাববীয়াকৈ কিবা এটা কৰে তেনেহ'লে যদি কাইলৈ বিপদ হয় তাৰ ৰেছপঞ্চিবিলিটি সম্পূৰ্ণখিনি সাহিল মুণ্ডাই হ'ব ইয়াত সংগঠন ইয়াৰ মাজত নোসোমায় সবকে জোহাৰ আজি মই আদিবাসী পিপল লিবারেশন আর্মির ভাইস চেয়ারম্যান কৈ আছো মোর নাম পিটৰ দাতি আজি আমার এইটো মিটিং পতা হল যে মানে আমার যোনটো আমার সাহিল মুণ্ডা ডাঙরিয়া আমার সিএনসি আসলে কিন্তু এটা আমি এক্স কন্টাক্ট কি কারণে বলি গলে কারণটো কি হল সেইজনে আমার আসার প্রেসিডেন্ট প্রদীপ নাগ ডাঙরিয়াক মানে এনেকুৱা বেয়া কথা কৈ দিছে সি চেলেঞ্জ কৰি দিছে সেইকাৰণে আমি অলপ বেয়া পালোঁ সি যিটো কথা কৰিলে সি আমাৰ সংগঠনৰ নামত কোৱা নাই কাৰো লগতো মানে চব কাকো লগ পাই বা কাকো বৰ্ড মিটিঙো কৰি সি কৰা নাই কথাটো সি নিজৰ খুচিত লৈ চাৰিটা ল'ৰা লৈ পেলাই সি কৰিছে কিন্তু সেই ল'ৰাবোৰে যোনে যোনে আছে সেই যদি আমাক মাপ খুজি পেলাই যদি আমাৰ সংগঠনত আহে আমি সিহঁতক একচেপ্ট কৰিম কিন্তু সিহঁতি যদি আমাক মাপ খুজিও নাহে সিহঁতকে একচেপ্ট নকৰোঁ সেই চাৰিজন যোনে আছে তাক চৰকাৰে আৰু আমাৰ প্ৰদীপ নাথ ডাঙৰীয়া এজনে মানে কি কৰিব পাৰে এজনৰ খুচি আছে সেইটোৱে কথা কৈ আছোঁ মই আৰু আমাৰ আপলা মানুহ মানে কাৰো গলতি ইয়াত নাই কিন্তু যদি মানুহে আমাৰ আপলাৰ নামত যদি গলতি কৰি আছে সেইবিলাকক মানে চৰকাৰে যি কৰিব পাৰে একবাৰ সোধা পোছা কৰি তাৰপিছতে পুলিচে হওক যোনে হওক এৰেষ্ট কৰিলে কি কৰিলে আগত সোধা পোছা কৰিহে কৰিব লাগে নহ'লে বিনা সোধা পুচি কৰি যে মানে এটা মানুহে গলতি কৰিছে বুলি গোটেইখিনি সংগঠনৰ ল'ৰাবোৰক ধৰা ধৰি কৰা এইটো বেয়া আছে কাৰণে সেইটো নকৰিব লাগে আৰু আমাৰ সাহিল মুণ্ডা যোনটো গলতি কৰিছে সেই গলতিটোত চৰকাৰে কি কৰিব সেইটো আমি চৰকাৰৰ ওপৰত এৰি দিম এইটো আছে মোৰ কথা ৰিজু পৰ্যা এটা আছিলে কি আছিলে এইটো ল'ৰাটো এই আজাদ আজাদ মুণ্ডা তাৰপিছত আৰু এজন নতুন আহিছে সেই ল'ৰাটো আমি নাম নাজানো আৰু সাহিল মুণ্ডা সিহঁতি তেখেতজন চাৰিজন আছিলে মিলি তাৰপিছতে মানে সিহঁতি তিনিজন যদি মাপ খুজি পেলাই যদি আমাৰ লগত আহে তো আমি সিহঁতক একচেপ্ট কৰিম কিন্তু সাহিল মুণ্ডাক আমি একচেপ্ট কৰিব নোৱাৰোঁ এইটো আছে আৰু আমাৰ জেনেৰেল ছেক্ৰেটাৰীজনে যিটো ক'লে যে মানে পাঁচজন আমাৰ যোনটো মানে বৰ্ড মিটিঙত থাকিব সিহঁতিহে ডিচাইড কৰিব যিকোনো কাম হওক সিহঁতি ডিচাইড কৰিব এইটো নহয় যে মই চিএনচি আছোঁ যে মোৰ খুচিত চলিব আৰু বাকী বৰ্ডত মিটিং নকৰি যদি খুচি খুচি কাম কৰোঁ সেইটো কেতিয়া একচেপ্ট নকৰোঁ এইটো কাৰণে আমি আজি লাষ্ট এইটো কৰিছোঁ যে আমি মিটিং পাতি পেলাইনি আমাৰ গোটেইখিনি আছে আমাৰ ডিপুটি চিএনচি আছে আমাৰ আৰ্মি চিফ আছে আমাৰ জেনেৰেল আৰ্মি চৰি মেজৰ জেনেৰেল আছে আমাৰ জেনেৰেল ছেক্ৰেটাৰী আছে গোটেইখিনি আৰু বাকীবিলাকো চবে ডাঙৰীয়াবিলাক মিলাই আমি চবেই মিটিং পাতিছোঁ তাক আমি মানে দৰখাস্ত কৰি দিছোঁ বুলি সেইটো মানে জনাবলৈ আপোনালোকক মিডিয়াক মতা হৈছে থেংক ইউ চব আমাৰ মেইন উদ্দেশ্যটো হ'ল কি আমাৰ দুটা ছাত্ৰ সংগঠনৰ ভিতৰত দুটা কাজিয়া হৈ আছে কাজিয়া হোৱাৰ ভিতৰত আমাৰ ইমান সংগঠন আছে আঠটা সংগঠন আছে আঠটা সংগঠনৰ কোনো মাত মত নাই আমাৰ সংগঠনৰ চি এন চি আপোনাৰ চি এন চি চাহিল মুণ্ডাই মাত মতাৰ কাৰণে আমাৰ সংগঠনত বিপদ আহি আছে তাৰ কাৰণে আমি প্ৰেছ মিট দিবলৈ আহিছোঁ আজি ক'বলৈ গ'লে আমাৰ আঠটা সংগঠন আমাৰ আদিবাসী নামত লাগি আছে ছাত্ৰ সংগঠনৰ আদিবাসী বুলি আমাৰ প্ৰথম সংগঠনৰ প্ৰথম আখৰটোৱে আদিবাসী আদিবাসী পিপুল লিবাৰেশ্যন আমি আৰ্মি আপলা তাৰ বিষয় লৈ তাৰমানে মন্তব্যটো যিটো দিছে একদম ছাত্ৰ সংগঠনৰ ওপৰত আমাৰ তাৰমানে আমাৰ বিপদ আহিছে তাৰ কাৰণে আমি ছাত্ৰ সন্থাৰ আগত হাত জুৰি কৈছোঁ আমি আমাৰ সংগঠনৰ পৰা কোনো এইটো কোনো হেৰি কৰা নাই সি নিজৰ ব্যক্তিগত হিচাপত কৈছে আৰু তাক আমি ছাছপেণ্ড কৰি দিছোঁ সি কি আৰু ছাত্ৰ সংগঠনে কি একশ্যন ল'ব পাৰে তাৰ কাৰণে আমি কোনো হেৰি নাই তাৰ ওপৰত কিবা একশ্যন ল'লেও আমাৰ ওপৰত আমাৰ সংগঠনৰ কোনো হেৰি নাই তাৰমানে এৰি দিছোঁ
Pinya da birta bangke lapansi kangton iglo kaduk kawe phanta adab kime arni kime dome thak me kardom.